পাওয়া গেছিল। ঠিক একদরে আজি যদি চাব যায় গুহাটি যদি আপনি প্রতীকক্ষণ বজার পরিদর্শন করে তেনে দেখব যে যুদ্ধ বস্তু মূল্য 20 টাকা হয়েছিল সেই বস্তু মূল্য আজি আজি তিনগুণ বৃদ্ধি পাইছে, অর্থাৎ 70 পৰা 80 টকা পর্যন্ত হয়েছে। আর মানে যদি কব যাও আলুর যে দাম, আলুর দাম কাইলে কালি 40 টকা আসে, 30 পৰা 40 টকা, কিন্তু আজি 70 পৰা 80 টকা পর্যন্ত হয়েছে গে। ঠিক একদরে যুদ্ধ শাক পাচলি আসলে সেই শাক পাচলি সময় 60 টকা তলত, 60 পৰা 70 টকা তলত কোনো এবিধ শাক পাচলি প্রতি কেজির মূল্য 70 পৰা 80 টকা পর্যন্ত হয়েছে গে। আর কিছু সংখ্যক যদি শাক পাচলি চাব যায় 100 টকা পর্যন্ত হয়েছে, আর বিলাহী মূল্য যদি চাব যায় আপনি 150 টকা পর্যন্ত হয়েছে গে। আর ঠিক একদরে কণী মূল্য যদি চাব যায় প্রতি প্লেট কণী মূল্য 200 টকা পর্যন্ত বৃদ্ধি হয়েছে। কিন্তু এই ক্ষেত্রে যোগান বিভাগে যে ধরনের ভূমিকা গ্রহণ করব লাগছিল, কিন্তু বজাৰৰ বাতৰি সংগ্ৰহ কৰিছে, কৰবাত যোগান বিভাগৰ বিষয়াসকলক দেখিছিল নে যে তেওঁলোকে বজাৰৰ দাম নিয়ন্ত্ৰণ কৰিবলৈ তেওঁলোক তাত গৈছে, চাইছে যে কত কিমান দাম হৈছে, কিয়নো বহু দামত এচামে সুবিধা লৈ এচাম ব্যৱসায়ীয়ে লুটপাট চলাইছে গ্ৰাহকৰ পৰা। হয় নিশ্চয়কৈ লুটপাট চলাইছে, আৰু যদি চাব যায় যোগান বিভাগত যিদৰে ভূমিকা গ্ৰহণ কৰিব লাগিছিল কি তেনেধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই। পুৱাৰ ভাগত যিহেতু বিভিন্ন বজাৰ পৰিদৰ্শন কৰিছিলোঁ আৰু দেখিবলৈ পাইছিলোঁ যে কেৱল গণেশগুৰি বজাৰত দুজনহে যোগান বিভাগৰ লোক আছিলে, কিন্তু তাৰপিছতো উলুবাৰী বা আপুনি যদি উজান বজাৰ বজাৰ চায় তেন্তে দেখিব যে এজনো যোগান বিভাগৰ লোক নাই। এই ক্ষেত্ৰত যোগান বিভাগৰ ভূমিকা হ'ব লাগিছিলে, যোৱা 2টা দিনত তেওঁলোকে লিষ্ট দিব লাগিছিল কি কি সামগ্ৰী মূল্য কেনেদৰে হ'ব, অথবা আলু মূল্য কিমান হ'ব, পিঁয়াজৰ মূল্য কিমান হ'ব, এনেধৰণৰ বিভিন্ন মূল্যৰ তেওঁলোকে সূচী প্ৰকাশ কৰিব লাগিছিল বা তেওঁলোকে সংবাদমেল যোগে প্রকাশ করব লাগছে। কিন্তু তেনে ক্ষেত্রে কোনো ধরনের ভূমিকা গ্রহণ করা পরিলক্ষিত হওয়া নাই। আর বজার যদি যায় আপনি আজি দিনটি যদি চাব যায় সকল বস্তুতে জুই চাই যাম, সাধারণত যু বস্তু 20 টকা হয়েছিল সে 70-80 টকা পর্যন্ত হয়েছে গে। আর ঠিক একদরে আজি যি ভিড় পরিলক্ষিত হয়েছিল সেই ভিড় হয়তো উরুকার যুদ্ধ বজার হয়, উরুকার বজার বা বিহু পূর্বে যু বজার হয় সেই বজার সমূহ মহানগরীত এনেধরনের ভিড় পরিলক্ষিত হয়। আর 2টা দিন যেহেতু আছে, কালি 7 বজালেকে আছে, যেহেতু 7 বজার বা লকডাউন হব, আসলে 12 বজার বা লকডাউন হব, কিন্তু 7 বজার যেহেতু সন্ধ্যায়ন জারি করা হয়েছে তার বাবে লকডাউন 7 বজার পৰাই লকডাউন হব, কিন্তু তার কালিও পরিবেশ এক ভয়ঙ্কর পরিবেশ গুৱাহাটীত সূচনা হওয়ার সম্ভাবনা আছে। এনে ক্ষেত্রে যেহেতু সরকার রাজ্য সরকার কৃষি বিভাগ হস্তম হব লাগিছিল, যোগান বিভাগ হস্তম হব লাগিছিল, প্রশাসন হস্তম হব লাগিছিল, কিন্তু তেনেধরনের কোনো ধরনের হস্তম হওয়া আজি দিনটোলৈ পরিলক্ষিত হওয়া নাই। হিৰম, আপোনাৰ আহিম আপোনাৰ ওচৰলৈ। আমাৰ সাংবাদিকে ৰাতিপুৱাৰ পৰা যিখিনি বজাৰে বজাৰে ঘূৰিছিলে সেই সন্দৰ্ভত তেওঁ ইতিমধ্যে গোটেইখিনি ব্যাখ্যা আগবঢ়াইছে যে বজাৰৰ যোগান বিভাগৰ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই। ছাইদুল ইছলাম ডাঙৰীয়া, মই অপেনিং কমেণ্ট আপোনাৰ পৰা বিচাৰিছোঁ। লকডাউন এফালে মূল্যবৃদ্ধি, লকডাউনৰ ঠিক পূৰ্বতে আৰু 14 দিনৰ বস্তু ক্ৰয় কৰাৰ এই যি খাটি খোৱা শ্ৰেণী, তেওঁলোকে আচলতে মূৰে কপালে হাত দিবলগীয়া হৈছে। চাওক, অত্যন্ত স্পৰ্শকাতৰ বিষয় লকডাউন দিয়া বিষয়টো লৈ পেলাই সাধাৰণতে আজি কেইদিনমানৰ পৰা আলোচনা চলি আছে। ছ'চিয়েল মিডিয়াত কিছুমানে কৈছে যে লকডাউন দিব লাগে, 10টা কেছ থাকোঁতে লকডাউন আছিল, এতিয়া কিয় লকডাউন নাই, এনেকুৱা বিষয়বিলাক আলোচনা হৈছে। কিন্তু লকডাউনৰ যিটো অন্য এটা প্ৰভাৱ, সেই প্ৰভাৱ সম্পৰ্কত কিন্তু আমি আচলতে সিমান সচেতন নহয় যেন লাগিছে। এতিয়া কথাটো এই পৰ্যায়লৈকে গৈছে যে মানুহে কৰোণাক বেছি ভয় কৰে নে লকডাউনক বেছি ভয় কৰে। আপুনি যদি লক্ষ্য কৰে, মানুহে লকডাউনক বেছি ভয় কৰা হৈছে এতিয়া লাহে লাহে। লকডাউন যি এই যাৰ যিটো আপোনাৰ পাৰ্শ্বক্ৰিয়া, সেই পাৰ্শ্বক্ৰিয়াটো ইমান বেছি ভয়াৱহ হৈ পৰে কেতিয়াবা, আপুনি ইয়াতে মই উচিত হ'ব নে নাজানো, যে গোৱালপাৰ যে বিপুল বৰ্মন চাগে তেওঁৰ নাম, তেওঁতো আত্মহত্যা কৰিব লগা পৰিৱেশ হৈছিল। কিন্তু এতিয়া আপুনি কৰোণাৰ লগত যুঁজিব লাগিব, এহাতে আপোনাৰ হাতত এটা পেণ্ডেমিক আছে আৰু আনহাতে আপোনাৰ হাতত এফালে জীৱিকা বুলি যিটো কথা কওঁ আমি, জীৱিকাৰ কথা আছে। এতিয়া আমি 2টা বস্তু একেলগে চলাব লাগিব, সেই ক্ষেত্ৰত এটা অত্যন্ত স্পষ্ট এটা প্লেন লাগিব। আৰু এই প্লেনটোৰ ক্ষেত্ৰত 2টা কথা মই ক'ব বিচাৰোঁ যে স্বাস্থ্য বিভাগ, প্ৰশাসন আৰু আপোনাৰ যোগান বিভাগ, এই 3টা বস্তুৰ মাজত কিন্তু এটা সাংঘাতিক কোঅৰ্ডিনেশ্যন লাগিব। এই কোঅৰ্ডিনেশ্যনটো যদি ক'ৰবাত অলপ লেপছ হয়, 1% লেপছ হয়, হয় এতিয়া মই কথাটো ক'ব খুজিছোঁ, এই কথাটো যে 2 নম্বৰ কথাটো ক'ব খুজিছোঁ যে পৰিবহণ বিভাগ বুলি কওঁতে 2টা বস্তু আছে আপোনাৰ, যিটো মানুহৰ সৰবৰাহ, মানুহ যি যাতায়াত সেইটো, লগতে আপোনাৰ যিটো অত্যাৱশ্যকীয় আপোনাৰ খাদ্য সামগ্ৰী, সেইখিনি কথা আছে। এইকেইটা বস্তু কিন্তু এই চাৰিটা বিষয় কিন্তু কোনেও ইগনোৰ কৰিব নোৱাৰে। তাত যদি আপোনাৰ চুলিৰ সমানো যদি লেপছ হয়, সেই লেপছেশ্যনটো কিন্তু আপোনাৰ চকুত ধৰা পৰিব, মোৰ চকুত ধৰা পৰিব, যিটো এতিয়া ধৰা পৰিছে। আপোনাৰ এনেকুৱা পৰ্যায়লৈকে গুচি গ'ল কথাখিনি যে লকডাউনটো চবেই বিচাৰিছিল, আপোনাৰ যি সাধাৰণ মানুহ তেওঁলোকৰ বাদে যিসকল সচেতন মানুহ তেওঁলোকে লকডাউন